পাঁচখন ভাৰতৰ সুবুৰিয়া দেশৰ নাম টাইম ষ্টাৰ্টছ নাও ভাৰতৰ সুবুৰিয়া দেশৰ নাম হুনকালে হুনকালে সময় গৈ আছে দিল্লী ভাৰতৰ ওচৰ কান্ট্ৰিজৰ নাম সময় গৈ আছে বাইদেউ সময় শেষ সৰি কোনোবাই দিব পাৰিব উত্তৰ নেইবৰিং কান্ট্ৰিজ ঠিক আছে মই কৈ দিওঁ নেপাল ভূটান বাংলাদেশ পাকিস্তান চাইনা ঠিক আছে তেতিয়াহ'লে আগবাঢ়িছোঁ ছেকেণ্ড প্ৰশ্নটোলৈ ছেকেণ্ড প্ৰশ্নটো হৈছে সদায় সাধাৰণতে আমাৰ প্ৰশ্নটো পাকঘৰৰ হয় কিন্তু উত্তৰটো বজাৰত থাকে গতিকে টিম এ বাইদেউ বজাৰ কৰেনে আপুনি মাজে মাজে কৰোঁ মাজে মাজে কৰে আৰু দাদাই কৰে কৰে চাওঁ তেতিয়াহ'লে কোনগৰাকীয়ে শুদ্ধ উত্তৰ দিব পাৰে বাইদেউ যদি নোৱাৰে দাদা আশা কৰিছোঁ আপুনি সহায় কৰিব পাৰিব প্ৰশ্নটো ভালকৈ শুনিব মই এফালে 30 seconds ছেট কৰি দিওঁ 1 kg এলমণ্ডৰ দাম কিমান হৈ আছে এতিয়া বজাৰত টাইম ষ্টাৰ্টছ নাও কাঠবাদাম 1 kg সোনকালে আপুনি যদি দাদা বাই চান্স জানে সহায় কৰিব পাৰে 320 চলি আছে নেকি নহয় ভুল আৰু 10 seconds আছে আপুনি বিচাৰিছে উত্তৰ দিবলে সময় শেষ কোনে ক'ব পাৰিব 1 kg এলমণ্ডৰ দাম ইমান কিমান এতিয়া 1 kg মই উত্তৰটো দি দিছোঁ 750 to 800 rupees এইবাৰ আনটো প্ৰশ্নলৈ আগুৱাইছোঁ এতিয়ালৈকে আপুনি দাদাৰ সহায় লোৱা নাই আপুনি ল'ব পাৰে মই এইটো ৰিছেট কৰি দিছোঁ এইবাৰ যিটো প্ৰশ্ন সুধিম সেইটো সাঁথৰ হয় সেইকাৰণে মই প্ৰশ্নটো আকৌ ৰিপিট নকৰোঁ এবাৰেই ক'ম দাদা ভালকৈ শুনিব হয়তো বাইদেউক হেল্প লাগিব পাৰে যে মই আকৌ ৰিপিট নকৰোঁ ধৰি লওক আপোনাৰ ওচৰত এখন প্লেটত 6টা আপেল থোৱা আছে 4টা আপুনি উলিয়াই আপোনাৰ ওচৰত ৰাখিলে টোটেল আপেল কিমান আছে এতিয়া আপোনাৰ ওচৰত টাইম ষ্টাৰ্টছ নাও ভুল উত্তৰ মই এবাৰে আকৌ ৰিপিট কৰিব নোৱাৰিম ভুল উত্তৰ মই শুদ্ধ উত্তৰটো কৈ দিছোঁ যদি প্লেটত 6টা আপেল আছে আপুনি যদি 4টা উলিয়াই ল'লে গতিকে আপোনাৰ হাতত 4টা আপেল আছে শুদ্ধ উত্তৰটো 4টা হয় একো নহয় ইমান চিন্তা কৰিব নালাগে এতিয়া আৰু ৰাউণ্ড বাকী আছে আৰু ইয়াৰো এইটো ৰাউণ্ডৰ 2টাকৈ প্ৰশ্ন বাকী আছে এইবাৰ আমি আগবাঢ়িছোঁ 4 নম্বৰ প্ৰশ্নটোলৈ 4 নম্বৰ প্ৰশ্নটো হৈছে অডিঅ' ৰাউণ্ড আপোনাক গান এটা শুনোৱা হ'ব ছিংগাৰ কোন হয় জনাব লাগিব ঠিক আছে আৰু দাদাৰ আপুনি এতিয়া সহায় ল'ব নোৱাৰে কাৰণ দাদাই অলৰেডি এটা হেল্প কৰিলে ঠিক আছে তেতিয়াহ'লে মই ফেমিলি নাম্বাৰ 1ৰ মোৰ পি চি আৰ টীমক অনুৰোধ জনাইছোঁ যাতে অডিঅ'টো প্লে কৰি দিয়ে কোনোবাই ক'ব পাৰিব তৰালিবা নেকি নহয় তৰালিবা আৰু কোনোবাই ট্ৰাই কৰিব বিচাৰিব দীপালী বৰঠাকুৰ নহয় দীপালী বৰঠাকুৰ বাইদেউ আপুনি এবাৰ ট্ৰাই কৰিব বিচাৰিব মনিকা হাজৰিকা নহয় শুদ্ধ উত্তৰটো হৈছে অনিমা চৌধুৰী